আকো এবাৰ আমি ধুবুৰী সমষ্টিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। হয় বিপুল, বহু সংখ্যক লোক আছে তাত, আৰু ৰক্ষিবুল হোসেনে 7,10,000 ভোটত জয়লাভ কৰাৰ খবৰ, অভিলেখ সৃষ্টি কৰা হৈছে। অমিত শ্বাহৰ পাছতে ৰক্ষিবুল হোসেনৰ নাম এতিয়া, আৰু ৰক্ষিবুল হোসেনৰ পুত্ৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। মুঠতে ব্যাপক ভিৰ হৈছে তাত কংগ্ৰেছীসকলৰ। বিপুল, হয় প্ৰাঞ্জল, এই মুহূৰ্তত ৰক্ষিবুল হোসেনে যি অভিলেখ ৰচনা কৰি তেওঁ আহি এই ধুবুৰীৰ ভোটগ্ৰহণ কেন্দ্ৰত আহি উপস্থিত হৈছে। দেখিছে ইয়াত ৰক্ষিবুল হোসেন জিন্দাবাদ ধ্বনিৰে মুখৰিত হৈছে এই ধুবুৰী ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰত। আৰু আমি আমাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে 7,10,000 ভোটৰ এই পৰ্যন্ত অগ্ৰগতি লাভ কৰি আছে চামগুৰি সমষ্টিৰ 5 বাৰৰ বিধায়ক তথা বিৰোধী উপ দলপতি ৰক্ষিবুল হোসেন আৰু তেখেত প্ৰাক্তন মন্ত্ৰী, তেখেতে জয়লাভৰ পিছত এয়া প্ৰথমবাৰলৈ ধুবুৰী ভোটগ্ৰহণ কেন্দ্ৰৰ ওচৰলৈ আহিছে। পোনপটীয়া সম্প্ৰচাৰত আমি নিউজত অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছো যে 7,10,000 ভোটত যিধৰণে অভিলেখ ৰচনা কৰি জয়লাভৰ পিছত তেখেতে এয়া হল উৎসাহ কংগ্ৰেছ কৰ্মীসকল। ৰক্ষিবুল হোসেনৰ ভাষ্য আমি শুনিবলৈ চেষ্টা কৰিম, কি কয় তেওঁ এই অগ্ৰগতিৰ পাছত। ধুবুৰীবাসী ৰাইজ, ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন নাগৰিকক ধন্যবাদ, কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ যে তেওঁলোকে মোৰ ওপৰত বিশ্বাস ৰাখিছে, কংগ্ৰেছ দলৰ প্ৰতি তেওঁলোকে সমৰ্থন দেখাইছে। তাৰ বাবে মোৰ অন্তৰস্থলীৰ পৰা, কংগ্ৰেছ দলৰ ফালৰ পৰা আমি ধুবুৰীৰ প্ৰতিজন নাগৰিকক ধন্যবাদ, কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ। আজি আপোনালোকৰ এতিয়ালৈকে আনুষ্ঠানিকভাৱে ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই। ৰিজাল্ট ডিক্লেয়াৰ কৰাৰ পাছত আপোনালোকৰ যোগেদি মই আমাৰ কথাখিনি আপোনালোকৰ যোগেদি ৰাইজক জনাম। কিন্তু এই সময়খিনিতে মই কংগ্ৰেছ কৰ্মীসকলক, বিশেষকৈ ইয়াৰ বিধায়কসকলক, জিলা কংগ্ৰেছৰ লোকসকলক, মোৰ যুৱ কংগ্ৰেছ, এন এছ ৱাই, মহিলা কংগ্ৰেছ, সেৱা দল, মাইনৰিটি ডিপাৰ্টমেণ্ট বা আমাৰ মিডিয়া চেলৰ সকলোকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। তেওঁলোকৰ আশা সুধীয়া প্ৰচেষ্টাৰ ফলত আজি এটা ৰেকৰ্ড সংখ্যক ভোটত আমি জিকাৰ পথত আজি আগবাঢ়িছোঁ। আজি আপোনালোকক মই ক'বলৈ পাই সুখী হৈছোঁ যে আজি গোটেই ভাৰতবৰ্ষতে আমাৰ কুশাসনৰ অন্ত পৰিব। ঠিক তেনেদৰে ধুবুৰীটো মই যিটো কৈছিলোঁ সেই কথাখিনি ৰাইজে বিশ্বাসত ল'লে আৰু বিশ্বাসত লৈ ৰাইজে আমাক সমৰ্থন কৰিছে। সেইকাৰণে মই জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। যোৱা 3টা মাহ ৰোজা আছিল, ৰমজান আছিল, ভোকৰ পিয়াহে আমাক সকলোৱে সমৰ্থন কৰিছিল, কষ্ট কৰিছিল। ইয়াৰ খেতিয়কসকল, ইয়াৰ স্থানীয় ৰাইজসকল, বিভিন্ন খাতি খোৱা লোকসকল, কনষ্ট্ৰাকশ্যনৰ কামত লাগি থকা লোকসকল, ইয়াৰ যুৱকসকল, মহিলাসকল, বৃদ্ধসকল, শিক্ষকসকল, ইয়াৰ উকিলসকল, মই সকলোকে ধন্যবাদ, কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ। যিসকলে ভোট দিছে সেইসকলকো মই ধন্যবাদ জনাইছোঁ, যিসকলে মোক ভোট দিয়া নাই সেই লোকসকলকো মই ধন্যবাদ জনাইছোঁ। ইয়াৰ নাগৰিকসকল, সমগ্ৰ ধুবুৰীৰ নাগৰিকসকলক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু আশা ৰাখিছোঁ যে তেওঁলোকৰ যি কাৰণে বিশ্বাসত ৰাখি আমাৰ কথাবিলাক মানি তেওঁলোকে আমাক সমৰ্থন কৰিছে, সেই কথাবিলাক যাতে আমি পালন কৰিব পাৰোঁ, তাৰ কাৰণে ইয়াৰ পৰৱৰ্তী সময়ত আপোনালোকৰ যোগেদি ৰাইজৰ লগত কথা পাতি পালন কৰাৰ বাবে মই দৃঢ় সংকল্পবদ্ধ হৈছোঁ। আজিৰ এই সময়ত যিহেতু আনুষ্ঠানিকভাৱে ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই, মই ইয়াতকৈ আৰু বেছি কথা ক'ব খোজা নাই। ইয়াৰ পিছতে আপোনালোকে লগত কথা পাতি মই কেনেধৰণে পৰিকল্পনাৰে আগবাঢ়িম সেই কথাখিনি আপোনালোকৰ লগত মই কথা পাতিম। আপোনাৰ অভিলেখৰ লগতে তাত গৌৰৱ গগৈ ডাঙৰীয়াও জয়লাভ কৰিলে আৰু নগাঁৱত আজি গৌৰৱ গগৈ ডাঙৰীয়াৰ বিজয় মানে 2026ত কংগ্ৰেছৰ নেতৃত্বত অসমত চৰকাৰ। এই সময়খিনিত মই আপোনালোক, আমাৰ ইয়াত ভূপেন বৰা ডাঙৰীয়া, মই সভাপতি, গৌৰৱ গগৈ ডাঙৰীয়া, লুৰিণজ্যোতি গগৈ, অখিল গগৈ ডাঙৰীয়া, যিসকল বিৰোধী ঐক্য মঞ্চৰ লোকে আমাৰ ইয়াত সহায় কৰিলে সেইসকলকো ধন্যবাদ জনাইছোঁ। আজি প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া নগাঁৱত জিকিব বুলি মই আগতেই কৈছিলোঁ। আপোনালোকে চাওক, কৰিমগঞ্জতো আমি জিকি আছোঁ আৰু বাকীকেইটাত বিভিন্ন ধৰণেৰে ফাইট হৈ আছে। আজি ভাৰতবৰ্ষত
কংগ্রেসের নেতৃত্ব বিরোধী ঐক্য মঞ্চের সরকার গঠন পথত আগবাড়িছে আর সেই কারণে রাইজর মুখত আজি হসা হাঁহি আপনাদের দেখবলে পাইছে। আজি কিছু কথা মই নক যা দলের কোনো লাহে লাহে রাইজে পাহরিব বিচাৰিছে আমার মুখত সেই কথাবিল আনি আকো রাইজক মনত পেলার কথা নাহে। রাইজে কেতিয়া আমি খুব নম্রভাবে ভদ্রভাবে রাইজর লগত থাকি কোনো ধরনের উচ্চ বাহ্য নকরাকৈ রাইজর সমস্যাবিল সমাধান করার ক্ষেত্রে আমি আগভাগ লব লাগে। আজি আমি ভূতক লৈ ব্যস্ত হয়ে আছো, এই সময়খানে এজন বেমারী মই খবর পাইছো রহা টুলগেটত বিভিন্ন ধরনের বিপদত পড়িছে, কারণ আজির তারিখত টুলগেটর পয়সা দুগুণ কিমান বড়াই দিছে, লাইটর বিল বড়াই দিছে, একফেলে বরষুণের পানি ঘরত সুমাই গৈছে, একফেলে খাবলে পানি নাই, বিজুলির মাচুল আজি বড়াই দিছে, আনফালে ঘরত লাইন নাই, গতি বিভিন্ন সমস্যায় মানুষ আগুড়ি ধরেছে। লগতে মই এই কারণে কৈছো যে ভোটর লগতে এমপি কুদ হল সেইটোর লগতে রাইজর সমস্যার বিষয়েও যাতে অকমান স্পেস পাও কবর কারণে তার কারণে আপনাদের যোগেদি মই চ্যানেল বিলাককো অনুরোধ করেছো। আজি এনেকুৱা কথা নকব যেবিলাক কথাই রাইজর সিদ্ধান্তর বিপরীতে যায়, রাইজে যে সিদ্ধান্ত দিছে মই আখরে আখরে পালন করিম। আর এ রকিবুল হোসেনের ভাষ্য আমি শুনিল, আর রকিবুল হোসেনে কৈছে যে আগন্তুক দিনত আমি রাইজর হইতে থাকিম, রাইজর হয়ে কাম করিম, সেই কথা আর ছাব্বিশের কথা কৈছে। গৌরব গগৈর জয়লাভ আর বদরুদ্দিন আজমলের পরাজয় এটা এঙ্গেল হব পারে, আর ছাব্বিশত কংগ্রেসের বাবে বিরোধীর বাবে ভাল দিন আসব বলে আশা প্রকাশ করেছে। স্বাভাবিকতে একটা গুরুত্বপূর্ণ বক্তব্য।